নমস্কাৰ মই হিমাংশু প্ৰসাদ দাস মনৰ মাজত খেলি থকা কিছুমান কথা আপোনালোকৰ আগত প্ৰকাশ কৰাৰ কাৰণে এই ভিডিঅ'টো নিৰ্মাণ কৰি আছোঁ আৰু কিছুদিন পিছত লোকসভা নিৰ্বাচন কিছুদিন আগত পঞ্চায়ত নিৰ্বাচন হৈ গৈছিল তেতিয়া এটা নিয়ম প্ৰৱৰ্তন কৰা হৈছিল যে দুজন চাগে মোৰ যদি ভুল হোৱা নাই দুজনতকৈ বেছি সন্তান থাকিলে তেনেকুৱা ব্যক্তিয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব এনেকুৱা নিয়মবিলাকৰ মাজত বহুতো যোগাত্মক দিশ থকা বুলি আমি অনুভৱ কৰোঁ ঠিক তেনেকৈ আমি ভাবোঁ এটা নতুন নিয়ম প্ৰৱৰ্তন কৰিব লাগে যিসকল ব্যক্তিৰ সন্তান চৰকাৰী মাধ্যমৰ বিদ্যালয়ত পঢ়ি থকা নাই যিসকল সন্তান ব্যক্তিগত খণ্ডত প্ৰাইভেট স্কুলত পঢ়ি আছে তেনেকুৱা ব্যক্তিকো অহা লোকসভা নিৰ্বাচনত বা আহিব লগা বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ অধিকাৰ দিব নালাগে ৰাজনৈতিক দলসমূহেও তেনেকুৱা ব্যক্তিক প্ৰাৰ্থিত্ব দিব নালাগে নিৰ্বাচন আয়োগেও তেনেকুৱা তেনেকুৱা ব্যক্তিক নিৰ্বাচনত ভাগ লোৱাৰ পৰা বাৰণ কৰিব লাগে নতুবা ব্য জনগণেও তেনেকুৱা ব্যক্তিক ভোট দিব নালাগে কিয় নালাগে এইকাৰণে নালাগে যে ভাৰতবৰ্ষৰ সংবিধানে ভাৰতবৰ্ষৰ জনগণক যিবিলাক অধিকাৰ দিছে সেই অধিকাৰসমূহ যাতে জনগণে সমভাৱে উপভোগ কৰিব পাৰে আৰু যিবিলাক চৰকাৰী ব্যৱস্থা আছে তাক যাতে আমি উন্নতৰ পৰা উন্নত কৰি তাৰ সুফলসমূহ জনগণক দিব পৰা যায় তাৰ বাবেই কিছুমান দায়িত্ব পালন কৰাৰ কাৰণে সেই দায়িত্ব পালন কৰাৰ কাৰণে কিছুমান ব্যক্তিক আমি বিধানসভা বা লোকসভালৈ নিৰ্বাচন কৰি পঠিয়াওঁ এতিয়া যিসকল ব্যক্তিৰ হাতত সেই দায়িত্ব থাকে চৰকাৰী ব্যৱস্থাসমূহ থাকে তেওঁলোকৰেই যা যদি চৰকাৰী ব্যৱস্থাৰ ওপৰত আস্থা নাথাকে তেতিয়াহ'লে সেই ব্যক্তিসকলক আমি জানো আস্থা লোৱাটো উচিত কথাটো এনেকুৱা যে মোৰ এখন চাহ দোকান আছে আৰু মোৰ যেতিয়া নিজৰ চাহ খাবলৈ মন যায় তেতিয়া মই নিজৰ দোকানত নাখাওঁ কাষৰ এখনত গৈ খাওঁ অৰ্থাৎ মোৰ নিজেই জানো যে মই মোৰ চাহ দোকানত ভাল চাহ বনোৱা নহয় ঠিক তেনেকৈ সেই ব্যক্তিসকলেও যিসকলে শিক্ষক নিযুক্তি দিয়ে শিক্ষা প্ৰণালী নিৰ্ধাৰণ কৰে শিক্ষা পাঠ্যক্ৰম তেওঁলোকে ঠিক কৰে অথচ তেওঁলোকৰে নিজৰ সন্তানক তাত পঢ়িব নপঠিয়াই কাৰণ তেওঁলোকে জানে যে এই ব্যৱস্থাৰ দ্বাৰা এই পদ্ধতিৰ দ্বাৰা আধুনিক পৃথিৱীৰ কাৰণে নিজৰ সন্তানসকলক প্ৰস্তুত কৰি তুলিব পৰা নাযায় এতিয়া আমি বিচাৰোঁ যে চৰকাৰী শিক্ষা ব্যৱস্থাতেই সকলো আধুনিক শিক্ষা পদ্ধতি উপলব্ধ হওক আৰু সেই সুবিধা যিকোনো ব্যক্তিয়ে লাভ কৰক ভাৰতবৰ্ষক বিশ্বৰ বৃহত্তম গণতান্ত্ৰিক দেশ বুলি কোৱা হয় কিন্তু এই কথাটো সঁচাকৈ সত্যনে শিক্ষাৰ অধিকাৰ আৰু শিক্ষাৰ অধিকাৰেই কেৱল নহয় শিক্ষাৰ যি যি পদ্ধতিসমূহ সকলোৱে সমভাৱে লাভ কৰিছেনে এখন চৰকাৰী বিদ্যালয়ত পঢ়া এজন ছাত্ৰ আৰু আধুনিক শিক্ষা পদ্ধতি উপলব্ধ হোৱা এখন প্ৰাইভেট স্কুলত পঢ়ি অহা এজন ছাত্ৰ বিশ বছৰ পিছত পঁচিছ বছৰ পিছত যেতিয়া এটা চাকৰিৰ কাৰণে দুয়োজনে একেলগে ইণ্টাৰভিউ দিবলৈ যাব তেওঁলোকৰ সেই যুঁজখন সম হ'বনে তেওঁলোকে এটা চাকৰিৰ কাৰণে দুয়োজন সমভাৱে যোগ্য হৈ উঠিব পাৰিবনে অৰ্থাৎ কোনোবাখিনি আৰম্ভণিতে আমি এটা খেলি মেলি কৰি থৈ দিছোঁ যিটো খেলি মেলিৰ পৰা পৰিত্ৰাণ পোৱাৰ কাৰণে দুখীয়া ঘৰৰ ল'ৰা ছোৱালীবিলাকৰ কেতিয়াও সম্ভৱ নহয় আৰু সেইকাৰণে আমি ভাবোঁ যে ভাৰতবৰ্ষত প্ৰকৃত গণতন্ত্ৰ তেতিয়াহে সম্ভৱ যদিহে শিক্ষাৰ অধিকাৰ সকলোৰে কাৰণে সম হয় হয় এতিয়া আমি বিচাৰোঁ যে ডাঙৰ ডাঙৰ নেতাবিলাকৰ সন্তানো চৰকাৰী মাধ্যমিক বিদ্যালয়ত পঢ়ক আৰু আমি বিশ্বাস কৰোঁ তেতিয়া চৰকাৰী বিদ্যালয়সমূহতো ধনী ঘৰৰ ল'ৰা ছোৱালীয়ে পঢ়া দামী দামী স্কুলৰ যি শিক্ষা পদ্ধতিসমূহ তেতিয়া আমাৰ চৰকাৰী বিদ্যালয়সমূহতো উপলব্ধ হ'ব আৰু যেতিয়ালৈকে মন্ত্ৰী এম এল এ ল'ৰা ছোৱালীয়ে সেই স্কুলত চৰকাৰী বিদ্যালয়ত নপঢ়িব তেতিয়ালৈকে চৰকাৰী বিদ্যালয়ত কেতিয়াও উন্নতি নহয় প্ৰধান শিক্ষকে ঘৰে ঘৰে গৈ ল'ৰা ছোৱালীক মাতিব লগা যি অৱস্থা এতিয়া যে অহা আমাৰ বিদ্যালয়ত নামভৰ্তি কৰা তেনেকুৱা এটা পৰিস্থিতি এতিয়াই হৈ আছে আৰু হৈ থকাটো এইকাৰণে স্বাভাৱিক সকলো মানুহে বিচাৰে যে নিজৰ ল'ৰা ছোৱালীজন যোগ্য হৈ উঠক আধুনিক পৃথিৱীৰ কাৰণে তেওঁলোক যোগ্য হৈ উঠক আৰু তেওঁলোকে জানে যে চৰকাৰী শিক্ষা ব্যৱস্থাৰ মা মাধ্যমৰ দ্বাৰা তেওঁলোকক তেনেদৰে প্ৰস্তুত কৰা সম্ভৱ নহয় সেইকাৰণে বহুতো আৰ্থিকভাৱে দুৰ্বল পৰিয়ালেও কষ্ট কৰি হ'লেও নিজৰ সন্তানক প্ৰাইভেট স্কুললৈকে পঠিয়ায় আৰু সেয়া তেওঁলোকৰ ভুল বুলি আমি নাভাবোঁ এইকাৰণেই ভুল বুলি নাভাবোঁ কাৰণ প্ৰত্যেকেই বিচাৰে নিজৰ সন্তানজন আধুনিক পৃথিৱীৰ লগত ফেৰ মাৰিব পৰাকৈ যাতে প্ৰস্তুত হৈ উঠে এতিয়া আমি ক'ব খোজা কথাটো এইটোৱে যে সেই আধুনিক শিক্ষা প্ৰকৰণসমূহ পদ্ধতিসমূহ যদি চৰকাৰী বিদ্যালয় বিনামূলীয়াকৈ বা অতি কম খৰচত সকলোৰে কাৰণে উপলব্ধ হয় সেয়া কি বেয়া কথা আৰু সেয়া কেতিয়া সম্ভৱ আৰু সেয়া সম্ভৱ হ'লেহে আমি ভাবোঁ যে ভাৰতবৰ্ষত প্ৰকৃত গণতন্ত্ৰ প্ৰতিষ্ঠা হ'ব আৰু আমি ভাবোঁ যে এয়া বৰ লাজ লগা কথা যে যাৰ হাতত আচলতে ডিপাৰ্টমেণ্টবিলাক থাকে যাৰ যিয়ে আচলতে গোটেই শিক্ষা ব্যৱস্থাটোক বা বেলেগ বেলেগ চৰকাৰী ব্যৱস্থাসমূহক ধৰি ৰখা বা তাক আগুৱাই লৈ যোৱাৰ দায়িত্ব থাকে যাক আমি ভোট দি নিৰ্বাচিত কৰি পঠিয়াওঁ অৰ্থাৎ তেওঁলোকৰে নিজৰ ব্যৱস্থাটোৰ ওপৰত আস্থা নাথাকে ঠিক তেনেকৈ নিজৰ চাহ দোকানত নিজে চাহ নাখাওঁ নিজেও যেতিয়া চাহ খাবলৈ মন যায় তেতিয়া বেলেগ দোকানত গৈ চাহ খাওঁ আৰু আমি ভাবোঁ যে এই ব্যৱস্থাত পৰিৱৰ্তন লাগে আৰু সেই পৰিৱৰ্তনহে প্ৰকৃত অৰ্থত ভাৰতবৰ্ষক উন্নত উন্নতৰ দিশলৈকে লৈ যাব পাৰে বুলি আমি বিশ্বাস কৰো আৰু জাস্ট মনৰ মাজৰ এটা ধাৰণা আপোনালোকৰ আগত প্ৰকাশ কৰিলোঁ আমি বিচাৰোঁ যে শিক্ষাৰ অধিকাৰ সকলোৰে বাবে সম